নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ দেই। আজি এটি সৰু ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। সৰু মানে খুব বেছি 4 মিনিটৰ ভিডিঅ'। চাই বহুতেই ভাল পাব, আশা কৰিছোঁ শেষলৈকে চাবচোন দেই। আজি মনি প্লেণ্টজোপা দেখাই আছোঁ যে দেখিছে এইজোপা মই কেনেকৈ তৈয়াৰ কৰিলোঁ আৰু কেনেকৈ ৰুলোঁ বনালোঁ চাওকচোন ভিডিঅ'টো আগলৈ। তেনেহ'লে ভিডিঅ' আৰম্ভ কৰিছোঁ। তাৰপিছত সেয়া আৰু ভিডিঅ'টো শেষলৈকে চাব দেই। এয়া দেখিছেনে, বহুত দিন হ'ল মানে এয়া ধূলি মাকতিৰে মানে পোত খাই আছে। বেচেৰি ক'বলগীয়া হৈ গৈছে দেই। মনি প্লেণ্টজোপা মানে আপডাল নাইও কৰা, আৰু ধৰক আজি ভাবিছোঁ এইজোপাকে নতুন লুক এটা দিওঁ। তাৰপিছত কেনেকৈ কি কৰিলোঁ তাৰে আৰু ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ বুলিও লৈ আহিলোঁ। লতাডাল এয়া উঘালি লৈছোঁ এনেকৈ। তাৰপিছত মাটিখিনি অকণমান ভাবিছোঁ ফুৰফুৰীয়া কৰি লওঁ, যিহে নেকি মানে চেপেটা হৈ গৈছেগৈ। বহুত দিন হ'ল বেচেৰা উকটি মেলিও দিয়া নাছিলোঁ, সেইবাবে আৰু তাৰপিছত এইডাল লতা দেখিছেনে, এতিয়া মানে য'ত মানে শিপাডাল আছে তাতে এটুকুৰা এয়া এনেকৈ টুকুৰা টুকুৰি কাটি ল'ম। দেখিছে, এয়া দেখিলে। প্ৰায় টুকুৰা টুকুৰি কৰি লোৱা হৈ গ'ল দেখিছে এয়া। তাৰপিছত এয়া এনেকৈ দেখিছে, এয়া শিপাডাল বেছি দীঘল, অকণমান চুটি কৰি লৈছোঁ। চুটি কৰিলেও মানে একো দিগদাৰ নাই, মানে মৰিও নাযায়, একো নহয় মানে। বাহিৰত থ'লেও প্লাণ্টটো একো নহয়, ভিতৰত থ'লেও মানে ধুনীয়াকৈ যিহে নেকি আজিকালি সকলোৱে জানেই মনি প্লেণ্ট মানে ইনড'ৰ প্লেণ্টো হয়, আউটড'ৰ প্লেণ্টো হয়, জানেই আৰু। সেইবাবে এয়া এনেকৈ ৰুই দিছোঁ, একো টেনশ্যন নাই। মই এনেকৈ মানে আৰু এনেকৈ বচাইছোঁ, মানে পুলি ৰুইছোঁ। এয়া দেখিছে, এনেকৈ ৰুই লৈছোঁ। গোটেইখিনি এয়া দেখিছে ৰোৱা হৈ গ'ল। তাৰপিছত এয়া এনেকৈ পানী মাৰি দিছোঁ। সেয়া আৰু ভাবিলোঁ ক'ত নথওঁ। খিৰিকীখনৰ ঠাইডোখৰ অলপ মুকলি হৈ আছিলে, সেয়া আৰু খিৰিকীখনৰ কাষতে মনি প্লাণ্টটো থ'লোঁ। এয়া দেখিছে ফাইনেল লুক কেনেকুৱা দেখিছে বাৰু কমেণ্ট কৰি জনাবচোন। সেয়া আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। তাৰপিছত যদিহে ভাল পালে লাইক এটি কৰি দিব। তাৰপিছত মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আগলৈ আৰু এনেকুৱা ধুনীয়া ভিডিঅ' চাই থাকিবলৈ পাব বুলি আশা দিছোঁ।